future government to make kickback from the number of the human being that I say. শিক্ষক নিযুক্তির বর্তমানে অ্যাপ্লিকেশন চলি আছে নিযুক্তির প্রক্রিয়াটো অনলাইন পোর্টেল মুকলি হয়েছে প্রাথমিক আর মাধ্যমিক দুইটা খণ্ডৰ শিক্ষক নিযুক্তির কামো আমার চলি আছে এতেকে শিক্ষানুষ্ঠান বুলি কলে আন্তঃগাঁথনি শিক্ষক এই দুটাই হল প্রধান শর্ত আর ইয়ার লগে লগে শিক্ষকৰ যিটো রেশনেলাইজেশন সেই কামটো আমি করে আছো আমি পরীক্ষাবিলাক শেষ হলে হয়তো অর্ডারবিলাক উলিয়াবলৈ চেষ্টা করি নগর অঞ্চলত শিক্ষক শিক্ষয়িত্রী থুক খাই আছে গ্রামাঞ্চলত শিক্ষক শিক্ষয়িত্রী যাব নিবিচাৰে এইটোৱে আমাৰ প্ৰধান সমস্যা গতিকে এতিয়া তাৰ মাজতো আমি ৰেচনেলাইজেশ্যনটো কৰিবই লাগিব আমি নিৰ্দিষ্ট কিছুমান ক্ৰাইটেৰিয়া ফিক্স কৰি শিক্ষকৰ বদলিকৰণৰ কামটো আমি পৰীক্ষাসমূহ শেষ কৰাৰ লগে লগে চব এখন প্ৰভিঞ্চিয়েলাইজেশ্যনৰ আইন এখন 2017 চনত হ'ল আৰু 2017 চনত হোৱাৰ পাছত সেই আইনৰ আওতাত যিমানবিলাক পৰিল সেই গোটেইখিনি প্ৰভিঞ্চিয়েলাইজেশ্যন হৈ গ'ল গতিকে এতিয়া আৰু নতুন আইন বা আইন সংশোধনীৰ কথা নাহে আৰু বিদ্যালয় দেখা গৈছে আমাক যিমান বিদ্যালয় অসমত লাগে তাতকৈ ইতিমধ্যে আমাৰ বহুত বেছি বিদ্যালয় আছে গতিকে অতিৰিক্ত বিদ্যালয়ৰ প্ৰয়োজন হোৱা নাই কিছু কোৱালিটি য'ত য'ত প্ৰয়োজন হৈছিলে তাত চৰকাৰে বিদ্যালয় প্ৰতিষ্ঠা কৰাৰ পদক্ষেপ লৈছে যেনে চাহ বাগান অঞ্চল আপোনালোকে জানে 200খন নতুন বিদ্যালয় চাহ বাগান অঞ্চলত হ'ব গতিকে কোনো অঞ্চলত যদি বিদ্যালয় নাই চৰকাৰে বিদ্যালয় প্ৰতিষ্ঠা কৰিব এতিয়া আৰু ৰাইজে ভেঞ্চাৰ বুলি কোনো বিদ্যালয় প্ৰতিষ্ঠা কৰিব নালাগে নহয় চব চৰকাৰী শিক্ষকসকলে তেওঁলোকে বিদ্যালয়ত তেওঁলোকৰ এছাইন যিখিনি জব থাকে তেওঁলোকে বিদ্যালয়ত সেই নিৰ্দিষ্ট সময়খিনি শিক্ষাদান কৰাৰ পাছৰ সময়খিনি ক'ত কি কৰে তেওঁলোকৰ সেইটো ব্যক্তিগত কথা কিন্তু মোৰ কথাটো হ'ল যে বিদ্যালয়ত যিখিনি সময় শিক্ষাদান কৰিব লাগে সেইখিনি শিক্ষাদান কৰিবই লাগিব আৰু তাৰ কাৰণে তেওঁলোকে এটেণ্ডেঞ্চটো বিদ্যালয়ত মানে আহি পোৱাৰ লগে লগে আৰু বিদ্যালয় এৰাৰ সময়ত এটেণ্ডেঞ্চটো দিব লাগিব তাৰ ব্যৱস্থা কৰি হ'ব লগা আছিল হৈ গ'ল গতিকে আৰু নতুনকৈ প্ৰাদেশিকীকৰণ কৰিবলগীয়া এতিয়া আমাৰ